সেনাজ ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু এয়া ৰাতিপুৱা আবায়ে পুখুৰী পাৰত জেওৰা দি আছে, কাৰণ বেটী খোজকাঢ়িব পৰা হৈছে। আৰু এইটো আমাৰ বৰশীত উঠিল মাগুৰ মাছ। উঠাৰ পাছতে এয়া লগতে আমাৰ কাটি দিলে আৰু মই এয়া বনাইছোঁ। দুদিনৰ পাছত আমাৰ ঘৰৰ ওচৰতে এখন বিয়া আছিল, এয়া বিয়াখন খাব গৈছোঁ। বিয়াত মানুহ হৈছিল অলপ। এইটো হৈছে আমাৰ মেকুৰী টিকলু। মিষ্টাৰে খুব মৰম কৰে ইয়াক। এই মিষ্টাৰৰ ৰুমত কেতিয়াবা কম্বলৰ ওপৰত মিষ্টাৰে কাম কৰি থাকোঁতেও কোচত এনেকৈ শুই থাকে, কেতিয়াবা টেবুলৰ ওপৰত, কেতিয়াবা আকৌ হাতত মূৰ থৈ এনেকৈও শুৱে। মাজে মাজে তাৰ গাটো এনে খজুৱাই দিব খুব ভাল পায়। পিছে সি এতিয়া আমাৰ মাজত নাই, তাৰ অসুখ হৈছিলে। আৰু দুদিন পাছত এয়া পোলাও বনাই আছো। আবেলি বেটিকো এনেকৈ ৱাকাৰখনতে দি এয়া খীৰ বনাবৰ কাৰণে চাউল তিয়াইছো। চাউল কিমান দিছে জানো? আমাৰহে জানে। আৰু এইফালে খীৰ ৰেডি হৈ গ'ল। মিষ্টাৰে এনেকৈ বাটিত খীৰখিনি উলিয়াই ৰেডি কৰিছে। আমাৰ বেটীয়ে সৰু সৰু ল'ৰা ছোৱালীবোৰ খুব ভাল পায়, সেইকাৰণে ঘৰৰ ওচৰৰ সৰু ল'ৰা ছোৱালীবোৰক মাটি এনেকৈ খুৱাই দিছো। এয়া তাইক চকলেট এটাও গিফ্ট দিলে, কিন্তু তাই খাব নোৱাৰে। এয়া আব্বাই আমাৰ পাচলি বাৰীৰ ফেঞ্চিংখন অলপ ভাল কৰি দিছে। যাৰ আগতে এয়া বাও আহি গ'ল। আৰু এয়া বায়ে বেটীক পিয়ানো এখন দিলে। চাওকচোন বেটীয়ে কি ধুনীয়াকৈ বজাইছে। নেক্সট ডে ৰাতিপুৱা আব্বাই আমলখি পাৰিছে আচাৰ থ'বলৈ, আৰু আমি চবেই মিলি আমলখিবোৰ বুটলিছোঁ। ৰোজাৰ আগতে দেৰগাঁৱৰ মাহীও আহিছিল। এইটো গিফ্ট মাহীয়ে বেটীক দিছিলে, খুব ভাল লাগিছে। আৰু এয়া আমলখিখিনি আচাৰ থ'বৰ কাৰণে আমাই জুইত এনেকৈ সিজাই লৈছে। আৰু এতিয়া এয়া নিমখ দি এনেকৈ আচাৰ থৈছে। বতৰটো আজি অলপ বৰষুণ দিছে। বেটী এয়া ধুনীয়াকৈ ড্ৰেছ কৰি ৰেডি হৈ আছে, কাৰণ মমায়েক মামীয়েক আৰু নানীয়েক আহিব আজি। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক আৰু কমেণ্ট কৰি জনাব মোৰ ভিডিঅ'টো চাই কেনে পালে। থেংক ইউ।